নিউবৰ্ণ বেবী হয়। আৰু মেডিকেল কলেজৰ সন্মুখত চাউলখা নদীৰ পাৰত পাইছে বুলি পুলিচে মোক জনাইছে। তাতে বেবীৰ আমি ঠিকনা আৰু মাক দেউতাকক একো পোৱা নাই, যদিও বডিটো আমি যেতিয়া খুলি মেলি চালোঁ তাতে এটা টেগ কাগজত লিখা আছে তাত। গতিকে এতিয়া ক'ৰ হয় বেবীটো বা ক'ত জন্ম হৈছিলে এইখিনি পুলিচে তদন্ততে গম পোৱা যায়। মই বেগটো চালোঁ, বেগটোৰ পিছত এটা বাচ্চা আছে, হাতখন চাইছোঁ, মানুহ দুটা আছিল পলাইছে আৰু হাতখন ওলাই আছিল তাত, সেইটোৱে সৰু বাচ্চা। নিউবৰ্ণ বেবী হয়। আৰু মেডিকেল কলেজৰ সন্মুখত চাউলখা নদীৰ পাৰত পাইছে বুলি পুলিচে মোক জনাইছে। তাতে বেবীৰ আমি ঠিকনা আৰু মাক দেউতাকক একো পোৱা নাই, যদিও বডিটো আমি যেতিয়া খুলি মেলি চালোঁ তাতে এটা টেগ কাগজত লিখা আছে তাত। গতিকে এতিয়া ক'ৰ হয় বেবীটো বা ক'ত জন্ম হৈছিলে এইখিনি পুলিচে তদন্ততে গম পোৱা যায়। মই বেগটো চালোঁ, বেগটোৰ পিছত এটা বাচ্চা আছে, হাতখন চাইছোঁ, মানুহ দুটা আছিল পলাইছে আৰু হাতখন ওলাই আছিল তাত, সেইটোৱে সৰু বাচ্চা। নিউবৰ্ণ বেবী হয়। আৰু মেডিকেল কলেজৰ সন্মুখত চাউলখা নদীৰ পাৰত পাইছে বুলি পুলিচে মোক জনাইছে। তাতে বেবীৰ আমি ঠিকনা আৰু মাক দেউতাকক একো পোৱা নাই, যদিও বডিটো আমি যেতিয়া খুলি মেলি চালোঁ তাতে এটা টেগ কাগজত লিখা আছে তাত। গতিকে এতিয়া ক'ৰ হয় বেবীটো বা ক'ত জন্ম হৈছিলে এইখিনি পুলিচে তদন্ততে গম পোৱা যায়। মই বেগটো চালোঁ, বেগটোৰ পিছত এটা বাচ্চা আছে, হাতখন চাইছোঁ, মানুহ দুটা আছিল পলাইছে আৰু হাতখন ওলাই আছিল তাত, সেইটোৱে সৰু বাচ্চা। নিউবৰ্ণ বেবী হয়। আৰু মেডিকেল কলেজৰ সন্মুখত চাউলখা নদীৰ পাৰত পাইছে বুলি পুলিচে মোক জনাইছে। তাতে বেবীৰ আমি ঠিকনা আৰু মাক দেউতাকক একো পোৱা নাই, যদিও বডিটো আমি যেতিয়া খুলি মেলি চালোঁ তাতে এটা টেগ কাগজত লিখা আছে তাত। গতিকে এতিয়া ক'ৰ হয় বেবীটো বা ক'ত জন্ম হৈছিলে এইখিনি পুলিচে তদন্ততে গম পোৱা যায়। মই বেগটো চালোঁ, বেগটোৰ পিছত এটা বাচ্চা আছে, হাতখন চাইছোঁ, মানুহ দুটা আছিল পলাইছে আৰু হাতখন ওলাই আছিল তাত, সেইটোৱে সৰু বাচ্চা।